Hi, hello, and how are you, my Lukman? Welcome back to my YouTube channel, LUKMAN's Vlog. Apnaloke sai ase mor YouTube channel, LUKMAN's Vlog. Apnaloke jodi mor channel to subscribe kara nai, mor channel to subscribe kori lobo. Aji botor tu bishekoi bahut thanda, juakali dore ajio thanda, aji borokhon pori ase. Apnaloke hetu side kenuka ki janabo. Aji moi bishekoi information eta dim bili bhabisu ki information tar babe sabo lagibo mor video tu. Zuagali metric candidate or upon a test of breaker homopto is upon Hokule Gompaise. It test of breaker homopto who are pesotic is one student or not confusion who say the metric breaker on Sita Hobon and Hoy. Karon Zuabar upon Alcor, metric breaker on Sita Novel, aromatic breaker on Sita Nuhakui, schooler the pretest or test of pot viticuri, metico resalia whistle. গতিকে এবাৰো মেট্ৰিক পৰীক্ষা অনুষ্ঠিত নহব নেকি এনেকুৱা ধৰণৰ ধাৰণা মানে অনুভৱ হৈছে বহুত ষ্টুডেণ্টৰ মনত মোৰ মই যি মানখিনি গম পাওঁ অসমৰ মাননীয় শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কৈছে যে ফেব্ৰুৱাৰী সেকেন্ড সপ্তাহৰ ভিতৰত কোভিডৰ যি ভেকচিন আছে কোভিডৰ এই ভেকচিন মানে সকলোবোৰ ষ্টুডেণ্টক দি সমাপ্ত কৰিব আৰু তাৰ পিছত মাৰ্চত অনুষ্ঠিত হ'ব মেট্ৰিকৰ এক্সাম অৰ্থাৎ এছএছএলচি এক্সাম মাৰ্চৰ 15 তাৰিখৰ পৰা এছএছএলচি এক্সাম অনুষ্ঠিত হ'ব সেবা আৰু আসুৰ মাজত এখন যে বৈঠক অনুষ্ঠিত হৈছিল আৰু তাৰ পিছতে আসু কৰ্মীসকলে জনায়েছে যে আপোনালোকৰ 100% আপোনালোকৰ সিলেবাসৰ ওপৰত ভিত্তি কৰি পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আপোনালোকৰ 100% নম্বৰ প্ৰশ্ন কাকত থাকিব গতিকে পৰীক্ষা নহ'ব বুলি আপোনালোকে ভুল নবুজিব আপোনালোকৰ পৰীক্ষা হ'বই গতিকে আপোনালোকৰ প্ৰিপেৰেশ্যন কৰি ৰাখিব To a exam to border exam hoy, go take a border exam upon Halko Puhiba, Halko preparation coable it was a deep hal result core, current is color result to at a black at a result or border result to what to belag hoy. Upon the deep halko result corimbili have halko puhible ebo, or at a bull harnal lepila buhina take was the porican hobo zobor zeto porica honestly ever no hobonike and what honor preparation lepila buhina tipo. Our zibila cormaniki zibila student of the covid hoy, he black student of carne, a cohoki. ব্যবস্থা কৰিব সেবাই হেই হেতুকে মই আপোনালোকক জনালো আৰু আপোনালোকৰ প্ৰিপেৰেশ্যন জি আছে আপোনালোকক কৈ ৰাখিব কাৰণ প্ৰিপেৰেশ্যনটো কৈ ৰাখিলে আপোনালোকৰ কোনো ধৰণৰ ক্ষতি নহয় কাৰণ এই পহাটো আপোনালোকৰ লাইফ টাইম থাকিব এই পহাটো আপোনালোকৰ লাইফ টাইম থাকিব মোৰ ইমানেই পৰামৰ্শ আপোনালোকৰ পিজি প্ৰিপেৰেশ্যন কৰি ৰাখিব আৰু আপোনালোকৰ প্ৰিপেৰেশ্যন কৰি ৰাখিলে পৰীক্ষা যদি অনুষ্ঠিত নহয় বাই চান্স পৰীক্ষা যদি অনুষ্ঠিত নহয় আৰু এখিনি যিখিনি জ্ঞান আপোনালোকে ললে বা পঢ়িলে পঢ়ি পেলাই যিখিনি জ্ঞান আৰ্জন কৰিলে এই জ্ঞানখিনি আপোনালোকৰ লাইফ টাইমৰ কাৰণে থাকিব আৰু বাই চান্স যদি কোভিডৰ মানে পৰিমাণটো বাঢ়ি যায় 2% চান্স আছে 2% মানে সম্ভাৱনা আছে যে পৰীক্ষা নহ'ব কিন্তু 98% চান্স আছে পৰীক্ষা হ'বই হে হেতুকে মই আপোনালোকক ইনফৰমেশ্যন মই গম পালোঁ গতিকে আপোনালোকক জনাই দিলোঁ গতিকে ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব যাতে ষ্টুডেণ্টবোৰ উপকৃত হয় মোৰ ভিডিঅ'টো জৰিয়তে তাৰ চাই থাকিব মোৰ ব্লগছ আপোনালোকৰ লুকমানছ ব্লগ মোৰ ব্লগছ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব থেংক ইউ